চাওক মোৰ যিখিনি এজেণ্ডা সেই এজেণ্ডাত এই গৰাখহনীয়াটো বিৰাট অকল সংকোচ বুলি নহয়, আমাৰ ভূটান ৰাষ্ট্ৰৰ যিটো নামনিত আমি আছোঁ, ভূটানৰ হিমালয় পৰ্বতমালাৰ পৰা বিভিন্ন নদ নদীবোৰ ওলাই আহে, যেনেকৈ আই নদী, মাকৰা নদী বা তেনেকৈ নাঙল নদীবোৰ আহে, আৰু সেইবিলাকে মানে পাৰ ভাঙাই মানুহৰ মানে বহুত মানুহৰ ছয় সম্পত্তিবিলাক মানে বিনষ্ট কৰিছে, মাটি বাৰী ধ্বংস হৈ গ'ল। তো সেই বস্তু ৰোধ কৰিব লাগিব। আৰু আমাৰ এটা সুখবৰ যে আমাৰ বি টি আৰ চুক্তিত এই মানে গৰাখহনীয়াটো কেনেকৈ ৰোধ কৰিব মানে পাৰে তাৰ কাৰণে এটা দপা তাত সন্নিৱিষ্ট কৰা হৈছে, যিটো আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেখেতে যোৱাটো কাৰ্যকালত বি টি আৰ চুক্তি এটা মডেল চুক্তি বুলি প্ৰায় মানে কেইটা মিটিঙত তেখেতে নিজৰ মুখৰ পৰা কৈছিলে আৰু হোম মিনিষ্টাৰো কৈছিলে। তো আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বতে আজি তৃতীয়বাৰৰ কাৰণে তেখেতে প্ৰধানমন্ত্ৰী হ'ল, তেখেতৰ মন্ত্ৰীসভা চলিব। সেইকাৰণে বি টি আৰ অঞ্চলটো যিটো মডেল এটা অঞ্চল বা মডেল মানে চুক্তি হয়, তেতিয়াহ'লে চুক্তিৰ থকা যিখিনি দফা সেই দফাবোৰ আখৰে আখৰে ৰূপায়ণ হ'ব লাগিব। তাৰ কাৰণে মই নিশ্চয়কৈ ইয়াৰ মানে জোৰ দি এটা কাম কৰিব বিচাৰোঁ, আৰু সেই দফাত যিটো আমাৰ অলৰেডি আছেই সেইখিনি কেনেকৈ অতি শীঘ্ৰে কাৰ্যকৰী কৰিব পৰা যায়, ৰূপায়ণ কৰিব পৰা যায়, তাৰ কাৰণে মোৰ ফালৰ পৰা চেষ্টা এটা থাকিব। হয়, গোসাঁইগাঁও হিচাপে যিটো এটা ছাব ডিভিজন হয় আৰু বেংগল এটা ৰাজ্যৰ একেবাৰে এটাছত আমাৰ দুৱাৰমুখ অসমৰ বা নৰ্থ ইষ্টৰ, ইয়াত নিশ্চয়কৈ ট্ৰেইনৰ যিখিনি আগতে চলিছে মানে গোসাঁইগাঁও মানে ষ্টেচন ৰখা হৈছিলে, এইখিনি এতিয়া ৰখা নহয়। আৰু অকল গোসাঁইগাঁও বুলি নহয়, যিমানকেইটা মানে ষ্টেচন আছে, নিউ বঙাইলৈকে যি ষ্টেচন আছে আগতে ৰাখিছিলে মানে কৰোণাৰ আগতে, ক'ভিডৰ আগতে, কিন্তু এতিয়া এইবোৰ ৰখা নহয় বুলি মই গম পাইছোঁ। কাৰণ মই প্ৰচেষ্টা কৰিছে, সেইকাৰণে এতিয়া সাংসদ হিচাপে গৈ মোৰ এজেণ্ডাত থাকিব। এইটো গোসাঁইগাঁও মানে এলেকাত আহোঁতে মই প্ৰতিশ্ৰুতি দিছিলোঁ। চাওক মোৰ যিখিনি এজেণ্ডা সেই এজেণ্ডাত এই গৰাখহনীয়াটো বিৰাট অকল সংকোচ বুলি নহয়, আমাৰ ভূটান ৰাষ্ট্ৰৰ যিটো নামনিত আমি আছোঁ, ভূটানৰ হিমালয় পৰ্বতমালাৰ পৰা বিভিন্ন নদ নদীবোৰ ওলাই আহে, যেনেকৈ আই নদী, মাকৰা নদী বা তেনেকৈ নাঙল নদীবোৰ আহে, আৰু সেইবিলাকে মানে পাৰ ভাঙাই মানুহৰ মানে বহুত মানুহৰ ছয় সম্পত্তিবিলাক মানে বিনষ্ট কৰিছে, মাটি বাৰী ধ্বংস হৈ গ'ল। তো সেই বস্তু ৰোধ কৰিব লাগিব। আৰু আমাৰ এটা সুখবৰ যে আমাৰ বি টি আৰ চুক্তিত এই মানে গৰাখহনীয়াটো কেনেকৈ ৰোধ কৰিব মানে পাৰে তাৰ কাৰণে এটা দপা তাত সন্নিৱিষ্ট কৰা হৈছে, যিটো আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া তেখেতে যোৱাটো কাৰ্যকালত বি টি আৰ চুক্তি এটা মডেল চুক্তি বুলি প্ৰায় মানে কেইটা মিটিঙত তেখেতে নিজৰ মুখৰ পৰা কৈছিলে আৰু হোম মিনিষ্টাৰো কৈছিলে। তো আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বতে আজি তৃতীয়বাৰৰ কাৰণে তেখেতে প্ৰধানমন্ত্ৰী হ'ল, তেখেতৰ মন্ত্ৰীসভা চলিব। সেইকাৰণে বি টি আৰ অঞ্চলটো যিটো মডেল এটা অঞ্চল বা মডেল মানে চুক্তি হয়, তেতিয়াহ'লে চুক্তিৰ থকা যিখিনি দফা সেই দফাবোৰ আখৰে আখৰে ৰূপায়ণ হ'ব লাগিব। তাৰ কাৰণে মই নিশ্চয়কৈ ইয়াৰ মানে জোৰ দি এটা কাম কৰিব বিচাৰোঁ, আৰু সেই দফাত যিটো আমাৰ অলৰেডি আছেই সেইখিনি কেনেকৈ অতি শীঘ্ৰে কাৰ্যকৰী কৰিব পৰা যায়, ৰূপায়ণ কৰিব পৰা যায়, তাৰ কাৰণে মোৰ ফালৰ পৰা চেষ্টা এটা থাকিব। হয়, গোসাঁইগাঁও হিচাপে যিটো এটা ছাব ডিভিজন হয় আৰু বেংগল এটা ৰাজ্যৰ একেবাৰে এটাছত আমাৰ দুৱাৰমুখ অসমৰ বা নৰ্থ ইষ্টৰ, ইয়াত নিশ্চয়কৈ ট্ৰেইনৰ যিখিনি আগতে চলিছে মানে মানে ষ্টেচন ৰখা হৈছিলে, এইখিনি এতিয়া ৰখা নহয়। আৰু অকল গোসাঁইগাঁও বুলি নহয়, যিমানকেইটা মানে ষ্টেচন আছে, নিউ বঙাইলৈকে যি ষ্টেচন আছে আগতে ৰাখিছিলে মানে কৰোণাৰ আগতে, ক'ভিডৰ আগতে, কিন্তু এতিয়া এইবোৰ ৰখা নহয় বুলি মই গম পাইছোঁ। কাৰণ মই প্ৰচেষ্টা কৰিছে, সেইকাৰণে এতিয়া সাংসদ হিচাপে গৈ মোৰ এজেন্ডা থাকবই। গোসাঁইগাঁও এলাকাৰ আহতে মানে প্ৰতিশ্ৰুতি দিছিল।